ঘৰতে পঢ়িবলৈকে পঠিয়াইছে অ ছাৰ মাক মাহঁতে ঘৰৰ পৰা পঢ়িবলৈকে পঠিয়াইছে ইয়াত তেতিয়াহ'লে তহঁতে এইবোৰ কি কৰি আছ ছাৰ টাইম পাছ কৰিছো অ ছাৰ ই ঠিকে কৈছে আমি টাইম পাছ কৰি আছিলোঁ তহঁতক মই টাইম পাছ কৰিছো ক'বলৈ আহিছ এতিয়া কাণত ধৰ সাঁঠু কাঢ়ি ছাৰ আমি আঁঠু কাঢ়ি কাণত ধৰিব নাজানো নহয়

ঐ ঐ এইবোৰ কি ময়ে ময়ে কৈছ আপুনি বুজি নাপাব ছাৰ ময়ে ময়ে কি বস্তু আপুনি এটা কথাই প্ৰমিছ কৰক যে আমি পৰীক্ষালৈ ভালকৈ পঢ়ি নাহিলেও আমি ক্লাছলৈ হোমৱৰ্ক নকৰিলেও আপুনি যাতে আমাক গালি নাপাৰে যদিহে আপুনি আমাক গালি পাৰিব হ'লে হয় তেতিয়াহ'লে আমি এই ফটো আপোনাৰ মোবাইলত ভাইৰেল কৰি দিম হ'ব বাৰু মই তহঁতক একো নকওঁ তহঁতৰ ভাল দেখিলেও একো নকওঁ বেয়া দেখিলেও একো নকওঁ যি হওঁ তহঁতৰ হৈ থাক আৰু এতিয়া মোৰ ফটোখন ডিলিট কৰি দিবি আজিৰ পৰা মই তহঁতক একোতে বাধা নিদিওঁ